মই এতিয়া এটাই কথা কওঁ পইচা আপুনি থ'লে এতিয়া যেতিয়া আমি ধৰিলোঁ তেতিয়া ব্লেমটো আমাকেই দি দিয়ক তেতিয়াহ'লে আমিও কাম কৰিব নোৱাৰা হৈ যাম সাংবাদিকেও ধৰা নাই ইউটিউবাৰেও ধৰা নাই পৰ্টেলেও ধৰা ধৰিলে কোনে পুলিচেহে ধৰিলে এটা ধৰাজনক তাৰ্গেট এতিয়া ধৰা কেতিয়াও নহয় মিডিয়া নিউজকেইটা মোক দেখুৱাওকচোন মেডিয়াৰ নিউজকেইটা মোক দেখাওক এতিয়া ধৰাজনক দুৰ্বল কৰি দিয়ক তেতিয়া আৰু লাভ হৈ গ'ল আপোনালোকে মোক মেডিয়াৰ নিউজ কেইটা নিউজ ফ্ৰণ্ট পেজত আমিতো ক'ৰবাত কিবা এটা কৰিলে দুই কলম ফ্ৰণ্ট পেজ দি দিয়ে দেখাওক মোক কোনখন পেপাৰত ফ্ৰণ্ট পেজত নিউজ আছিল চব এতিয়াও বুলি শব্দ নাই এতিয়াও বুলি শব্দ নাই কাল্প্ৰীত এজন পলাই পুলিচে এটা ৰিজনেবল টাইমক ধৰে ভাৰতৰ বাহিৰতো যোৱা নাই কিন্তু এনেকুৱা কোনো পুলিচৰ লগত সময়সীমা নাথাকে যে চৌবিশ ঘণ্টাতে ধৰিব লাগিব নধৰিলে ফেইল আজি ঢিঙৰ মানুহজন ইমান দিন আপোনালোকে নিউজ কৰি আছিল ধৰা নাই ধৰা নাই কালিতো ধৰিলে গতিকে অসম পুলিচৰ ইমানটো প্ৰফেচনেল কম্পিটেঞ্চি আছে যে কোনো মানুহ নাযায় কোনোবা গৈছে দহ লাখ টকালৈ ক'ৰবাত পলাই আছে দুদিন পিছত হোটেলৰ বিল দিব পইচা নোহোৱা হ'ব নিজে নিজে আহি চাৰেণ্ডাৰ কৰিব আৰু যিগৰাকী মহিলাৰ কথা কৈছে তেখেত ক'তো বাহিৰত ওলাই যাব নোৱাৰে হাতত দুটা টকা লৈ আছে দুদিন পিছত টকাকেইটা খৰচ হ'ব নিজে নিজে পুলিচক যোগাযোগ কৰিব ছাৰেণ্ডাৰ কৰিব লাগে বুলি ক'ত যাব অন্তৰ্ধানটোতো হ'ব নোৱাৰে সুনীল গগৈৰ কথাটো বেলেগ সুনীল গগৈ ষ্টৰিটোৱে কমপ্লিট বেলেগ তেওঁ অন্তৰ্ধান হ'ম বুলি এটা ডিজাইন কৰি লৈছে কিন্তু তেওঁ কিমান দিন অন্তৰ্ধান হ'ব এতিয়াতো এবছৰে হোৱা নাই মিডিয়াত প্ৰতিটো দিনেই নিউজ কৰি থাকিলে এনেকুৱা লাগে বহুত দিন হৈ গ'ল বুলি কিন্তু যদি টাইমটো চাইতো দুমাহো হোৱা নাই ঘটনাটোৰ পৰা কিন্তু প্ৰতিদিনেই যদি প্ৰতি সন্ধিয়া এখন প্ৰেছ কনফাৰেন্স কৰি থকা যায় যেতিয়া ধৰাত পৰা নাই এতিয়াও ধৰাত পৰা নাই তেতিয়াহ'লে অলপ মনটো অলপ বেয়া লাগে যে অ এইটোতো ধৰাত পৰা নাই কিন্তু যদি সময়সীমাটো চাই এজন মানুহে যদি ভাবি লয় যে মোৰ নামটোৱেই মই বদলাই পেলাম তাক ধৰাৰ কাৰণে এটা প্ৰক্ৰিয়া হ'ব কিন্তু কিমান দিন বাহিৰত থাকিব এদিন নহয় এদিনটো ধৰিব ডি জি পি চাহক আপোনালোকে সুধি ল'ব কি কি একশ্যন লোৱা হৈছে কিন্তু ঘটনাটো পুলিচে ভাল কৰি তদন্ত কৰিছে আৰু কোনো অসুবিধা নাই ইয়াতে আমি কৰিম আৰু মই আজিয়ে কৈছোঁ যে প্ৰয়োজন হ'লে আমি চি বি আইকো দি দিম